চানমারি চান্দনি সহযোগ করেছে মিউচুয়াল ফান্ড সহিহে প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে কাইতে বিন্ধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন রং এধানি মরম দুখর হৃদয়ত প্রেমরাবাহন তোমাতে জীবন অনুপম চাঁদনি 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 বৈশালী ছোৱালী হৈ পাগলী চান্দিনী চান্দিনী কি হৈছে তোমাৰ বুকুখনত এনেকে ধৰি আছা যে কি হল ৰবা পানী খাই লোৱা ৰবা লোৱাচোন পানী খোৱাচোন চান্দিনী লোৱা চান্দিনী লোৱা আকৌ কি হৈছে চান্দিনী চিঞৰিছিলা যে সপোন দেখিছিলে নেকি দেউতা ল'ৰাই মোক মাতিছিলে সিদিনাও মাতিছিলে ঐ ছোৱালী ঐ ছোৱালী বুলি আপোনালোকে বিশ্বাস কৰক সঁচাকৈ মাতিছিলে সি মোক ছোৱালী বুলি বিশ্বাস কৰিছো মা তুমি এতিয়া শুই থকাচোন কোৱা শুই থাকিলে তাক দেখা নাপাম দেউতা মাতিয়ে গুচি যায় চকু দুটা মেলি থাকিম এতিয়াহে তাক দেখিম দেউতা ই খুব ভাল জানেনে মোক সি বহুত ভাল পায় মোক এনেকৈ শুই থকা দেখি চাগে তাৰ বহুত খং উঠিছে সেইকাৰণেহে এনেকৈ মোক মাতি আছে সিহঁতে অ' ল'ৰা ল'ৰা ইয়ালৈ আহি মাতচোন মাহঁতে বিশ্বাস কৰিব আও ল'ৰা দেউতাই বিশ্বাস নকৰিলে গুচি গ'ল অ' ল'ৰা মাতচোন তুমি নুশুই পেলাই এনেকৈ থাকিলে মনে বহুত কষ্ট পাব জানিনি তুমি শুবলৈ প্লিজ চেষ্টা কৰা না হেই আপুনি বুজা নাই মা ওলে তাক দেখা নাপাম নহয় ইনজেকশ্যন এটা দিব লাগিব নহ'লে নুশুব মা সদায় এনেকুৱা কৰিব নেকি হা মাটি মাটি জ্বলাই থাকিব নেকি হা আহিব সি তোমাৰ পৰা সি আঁতৰি নাথাকে আহিব তুমি মাত্ৰ শুবলৈ চেষ্টা কৰাচোন আহিব সি জানো নহয় আগলৈ মোকেৰে ক'ত থাকিব ময়ো নোৱাৰো সিও নোৱাৰে বিহাৰ বজাৰ কৰিছোঁ নহয় আমি
বিয়া হব আমার, আহিবই আহিবই লাগিব আহিবই লাগিব। মোক চিনি পাইছে নাই? অর্জুন অর্জুন বস্তির অর্জুন তোর লগর লড়াক চাম, কত চাম লড়াক। মোৰ ল'ৰাৰ ওচৰলৈ যাবলৈ মন গৈছে, ল'ৰাৰ ওচৰলৈ যাম, লৈ বল না। পাগলামি কিয় কৰিছ তই? তই তাৰ ওচৰলৈ যাব নোৱাৰ, সি মৰিলে। অৰ্জুন, তুমি ইয়াত এনেকে ৰৈ আছা যে তোমাক মই অফিচ জইন কৰিবলৈ কোৱা নাছিলো। নোৱাৰিম মই। নোৱাৰিম মানে? আপুনি মোৰ মনৰ কণ্ডিশ্যনটো বুজা নাই ফুকন ছাৰ, মই নোৱাৰো আৰু এইবোৰ এতিয়া। কিন্তু কিয় অৰ্জুন? চান্দিনীৰ অৱস্থাটো কি হৈ আছে আপুনি নাজানে? এইটো অৱস্থাত মই চাকৰি কেনেকৈ কৰোঁ? চান্দিনী মেডামৰ কাৰণে তোমাক চাকৰিটো কৰিবলৈ কৈছোঁ। চান্দিনীৰ বাবে মানে? কোম্পানীটোত এতিয়া ছাৰৰ হৈ কাম কৰা মেইন পাৱাৰ কমি গৈছে। মামাইটো প্ৰায়বোৰ মানুহকে হাত কৰিছে, গজেনকটো নিজৰ ফলীয়া কৰিলেই। এইটোতো মই গম পাইছোঁৱেই আপুনি চিয়াদি কৰিবলৈ দিওঁতে। এতিয়া যদি আমি আমাৰ মানুহ অফিচত বহাই নলওঁ, চান্দিনী মেডাম সুস্থ হোৱাৰ পিছত কোম্পানীৰ একোৱেই নাপাব। মামা ছাৰে কিবা ডাঙৰ ষড়যন্ত্ৰ কৰি আছে। এইজনটো এইবোৰ কামত উস্তাদেই, সেইকাৰণেই কৈছোঁ। ৰাতি পোৱালে নেকি ছাৰ? কেতিয়াবাই। ছৰি ছাৰ, কেতিয়ানো টোপনি গ'লো, গমেই নাপালোঁ। ছৰি তুমি কিয় কৈছা? ছৰি মইহে ক'ব লাগে ছাৰ। আমাৰ ঘৰখনৰ কাৰণে তুমি তোমাৰ প্ৰফেশ্যনটোৰ লগত ছেক্ৰিফাইচ কৰিব লগা হৈছে। এইখন ঘৰক মই বেলেগৰ ঘৰ বুলি ভবা নাই ছাৰ। জানো, সেইকাৰণে তোমাৰ পৰা বেছি সুবিধা লৈ থকা যেন লাগিছে। আমি আৰামেৰে শুইছোঁ আৰু তুমি ৰাতি নোপোৱালৈকে চান্দিনীৰ কাষত তাইক ৰখি বহি আছা। এনেকুৱা অভ্যাস মোৰ আছে ছাৰ, আৰু শতাব্দী আহি পোৱাৰ পাছততো মোৰ চিন্তাই নাই। তাকে, আৰু দেউতাক সুস্থ হ'লে তাই আহিম বুলি কৈছে। ৰাতি শোৱাৰ পৰা এতিয়ালৈকে চান্দিনীয়ে সাৰ পোৱাই নাই নেকি? শোৱক দিয়ক ছাৰ, যিমানেই টোপনি বেছি হ'ব সিমানেই সোনকালে চান্দিনীয়ে কথাবোৰ বুজিব পৰা হ'ব। তাতে মনৰ মাত শুনিছোঁ বুলি কৈয়ে আছে। এইটো কথাই মোক ভয় খুৱাইছে জাহ্নৱী। হয় কি ভয় ছাৰ? আমি চান্দিনীক চাইক্ৰেটিকৰ ওচৰলৈ নিব লাগিব নেকি বাৰু? মই মোৰ ল'ৰাটো হেৰুৱাইছোঁ, এতিয়া মই বোৱাৰীজনী হেৰুৱাব নোৱাৰোঁ। তাইৰ মুখৰ হাঁহিটো ঘূৰাই আনিবৰ কাৰণে মই যিকোনো ষ্টেপ ল'ম। প্ৰয়োজন হ'লে মই মোৰ নিজৰ ছোৱালীৰ দৰে আকৌ বিয়া দিম চান্দিনীক। হেল্ল' অ ছাৰ কওক। নহয় মানে ছাৰ, ইয়াত কণ্ডিশ্যনটো আচলতে ছাৰ ঠিক আছে ছাৰ, হ'ব। তোমাৰ ছাৰৰ ফোন চাগে? হয়, যোৱা সপ্তাহত গৈ আছোঁ বুলি কৈ নোযোৱাৰ কাৰণে খং কৰিছে। তেতিয়াহ'লে তুমিতো যাবই লাগিব। চান্দিনী, চান্দিনী,
হাজৰ গাদা চি চি টিভিৰ ফুটেজবোৰ আনকচোন। কি হ'ল, মুখলৈ কি চাই আছে, আনক আকৌ। তমিৰণ, পেন ড্ৰাইভটো লৈ আনা। ঠিক আছে। ছাৰ পানী, ছাৰ আপুনি অলপ ৰেষ্ট ল'ব লাগিছিল নেকি? হয় ছাৰ, আমি আছোঁৱেই আৰু যি যি পাইছোঁ আপোনাক জনাই আছোঁ। কি জনাইছে আপুনি মোক? পজিটিভ কিবা খবৰ দিব পাৰিছে? এনেকৈ কেছ ছল্ভ কৰিব আপোনালোকে? অপৰাধী মুক্ত হৈ ঘূৰি ফুৰিছে, তাৰ খবৰ ৰাখিছে? আমি কিন্তু সেইটো নৰ্মেল এক্সিডেণ্ট কেছ নে প্ৰিপ্লেন এক্সিডেণ্ট কেছ ধৰিব পৰা নাই ছাৰ। কি ক'লে? বেয়া নাপাব ছাৰ, আপুনি মনৰ সৈতে খুব ক্লজ আছিল কাৰণে তেওঁ মৰাটো সহজভাৱে আপুনি ল'ব পৰা নাই। কি কথা কৈছে হাজৰিকা দা? নৰ্মেল এক্সিডেণ্ট যদি গেৰেজৰ ল'ৰাটোৱে আমাক মিছা কথা কিয় ক'লে? আৰু আগদিনা এক্সিডেণ্ট হোৱা গাড়ীখন ষ্টাৰ্ট নহয় বুলি কিয় ক'ব? সেইটো ময়ো ভাবিছোঁ, কিন্তু সাধাৰণ মানুহে আমি যোৱাৰ লগে লগেই বহুতো মিছা কথা কয়। মনে মনে থাকক, আপোনাৰ কেছটোত ইণ্টাৰেষ্টে নাই, বেলেগ কেছত লাগ গৈ যাওক। ডাইভাৰ্ট কৰিবলৈ চেষ্টা নকৰিব। চৰি ছাৰ। ছাৰ পেন ড্ৰাইভটো লওক। ঠিক আছে, মই পিছত চাম। অমিৰণ ছাৰ, বৰ্তমান মই গেৰেজলৈ যাম আৰু গৈ ৰাজা বুলালুক যদি বিচাৰি নাপাওঁ তুমি গৈ ৰাতি উঠাই লৈ আহিবা। কিন্তু ছাৰ, কোনো কিন্তু নাই, যিটো কৰিবলৈ কৈছোঁ সেইটো কৰিবা। অ'কে ছাৰ। প্ৰভাতী ছাৰ, তুমি থানাতে থাকিবা। ঠিক আছে ছাৰ। ছাৰে কেছটো ইমান পাৰ্চনেলি কিয় লৈছে সমীৰণ? কেছত গৈ নিৰ্দোষী কোনোবাইহে শাস্তি পাবগৈ। বেলেগৰ কথা বাদ দিয়ক, আপোনাৰ এনেকুৱা কথাই আপোনাৰ লগত ছাৰকো বেয়া কৰিব। যাতা চিন্তা বাদ দি কেছটো কেনেকৈ ছল্ভ কৰিব পাৰি সেইটো ভাবক। এনেকৈ কি চাইছে? কিবা বিচাৰিছে? গাড়ীৰ পৰা নামোতে বাহিৰত পেন ড্ৰাইভটো পৰি গ'ল, তাকে বিচাৰিছোঁ। অ, মই বিচাৰি দিছোঁ, ৰ'ব। পাই গ'লো দিয়া। থেংক ইউ। ৱেলকাম ছাৰ। ওপৰলৈ আহক, কফি খাওঁ। শ্যৰ। গজেন, বাহ, জি এম ছাৰে দেখোন একেবাৰে তোমাক কফি খাবলৈ লগ ধৰিলে, বেলেগ আৰু দেই। আপোনালোকেহে বেয়া পায়, সকলোতো আৰু আপোনালোকৰ দৰে নহয়। ইচ, কথাৰ একেবাৰে দম বাঢ়ি গৈছে, বেকগ্ৰাউণ্ডটো কিন্তু ভাল হ'ব। আপোনালোক ইয়াত যে কথা পাতি আছে? নাই, আমাৰ গজেনৰ ভাল দিন আহিছে নহয় দত্তদা, তাকে পাতি আছিলোঁ। ভাল দিন কৈ আছো, আহক। গজেন, তুমি কিন্তু মিঠাই খুৱাব লাগিব, কালাকান আহা। মামা ছাৰ, মামা ছাৰ, এটা ভাল খবৰ আছে। কি ভাল খবৰ? নতুন জিয়ামী মোক ভাল পাইছে। কি? অঁ, মোক এতিয়া কফি খাবলৈ মাতিছে। গুড, এই সুবিধাটো তুমি নেৰিবা, এবাৰ বিশ্বাস পোৱাৰ পিছত আমি আমাৰ খেল খেলিম। কিন্তু মোৰ ভয় লাগিছে ছাৰ। মই আছো তোমাৰ লগত, ভয় কৰিছা কিয়? কাৰণ আমি কৰা কামবোৰ ইলিগেল যে। টকা ঘটিবলৈ হ'লে লিগেল ইলিগেল এইবোৰ ধৰি থাকিব নোৱাৰিবা গজেন। টকা ঘটিবলৈ হ'লে ভাল বেয়া নীতি অনীতি চব পাহৰি যোৱা। প্ৰথম ক'ত লগ পাইছিলোঁ জানে? মই মোৰ চাইকেলৰ দোকানখন লৈ বস্তিত আহি আছিলোঁ। সি আহি মোক চাইকেলখনতে খুন্দা মাৰিলে।
মোৰ গোটেই বস্তু সোপা শেষ চোন, এতিয়া মই কিহেৰে দোকান দিম? তোৰ লাও খোলা তোৰে। ঐ কত যাও? হাতত ধৰিছ যে, নহলে কি ভৰিত ধৰিম? চান্দিনী হয় মই, চান্দিনী। মোৰ লোকচান কৰা মানুহক মই এনেকৈ সাৰি যাবলৈ নিদিওঁ। এইবিলাক চিপ যে ফালি গৈছে, এইবিলাকৰ পইচা কোনে দিব? কোনে দিব ক? কোনে দিব মই কি জানো, মোক কিয় সুধিছ? হা, মোক সুধি কি পাবি বুলি কৈছ তই? চানা চিপ্ছৰ পইচা আজি তই দিব লাগিব। নিদিওঁ। কি নিদিও? ৰাস্তাৰ মাজতে মই থিয় হবলৈ কোৱা নাছিলো, ভালে ভালে যাবলৈ দে। নহব, মোক মোৰ মালৰ পইচা তই দিবই লাগিব, নহলে মই আজি চিঞৰি চিঞৰি ইয়াত ফালিম। শুনিছেনে, কোন আছে ইয়াত? অৰ্জুন, চাহিচোন, এই মানুহটোৱে মোৰ গোটেই সোপা বস্তু পেলাই ইয়াত মোক বেয়া বেয়া কথা কৈ আছে। ঐ অৰ্জুন, শুনিলি নে? খুচুৰা নাই, দুহেজাৰ টকা দি লেবেল চুটাবলৈ আহিছে। খুচুৰা দে মোক। ঐ পাগল বৰ্তাৰ বাবা বুলি মই নাৰ্ছিং হোমতহে গম পাইছিলো। তই ইয়াত কি কৰিছ? তই ইয়াত কি কৰিছ? ওলাই ইয়াৰ পৰা, এনেই মনচুন ভাল নহয়, কামুৰ নিদিবি, ওলা। হেই, তই কাক এনেকুৱা কথা কৈছ হা? তোক কৈছো, বৰ কামুৰ এজনী। ঐ বাহিৰত কোন আছ? লৈ যা এজনী ইয়াৰ পৰা। কি বুলি ভাবিছ হা নিজক? মাতিছে অ বাবা, এইজনী মোৰ পখিলা মা, আৰু পখিলা মা এইটোৱেই মোৰ মন বাবা। আমাৰ বিয়াখনৰ কথা জানে আপুনি? অৰ্জুন পাগলৰ বাবেহে আমাৰ বিয়াখন হ'ল। সি মোৰ আৰু ল'ৰাৰ বদনাম উলিয়াবলৈ চাইছিল। কি হ'ল তোৰ? এনেকৈ পাগল কুকুৰৰ নিচিনাকৈ খেদি আহিছ যে? অকলে থাকিলে কুকুৰ ক, মেকুৰী ক, যি ক কবি, কিন্তু মানুহৰ সন্মুখত? মানুহৰ সন্মুখত কি? কি মানে? ইনচাল্ট নকৰিবলৈ কৈছো তোক। এটা মানুহৰ সন্মুখত ইনচাল্ট কৰাটো মোৰ কাৰণে বহুত সৰু কথা। খং উঠিলে গোটেই চান্দমাৰীৰ সন্মুখতে ইজ্জত নাইকিয়া কৰি দিম বাপ। খং উঠিব লাগে মোৰ, খং এতিয়া তোৰহে উঠিল। বাৰু বাদ দে, তোৰ লগত পিছত কথা পাতিম। আৰু তই ক, এই লগত তই কি কৰি আছিলি? তোক কিয় লাগে? মোক চিনি নাপাও তই? হা, মোৰ নাম অৰ্জুন, অৰ্জুন। মহাভাৰতৰ অৰ্জুনৰ ওচৰত গান্ধীৰ আছিল, আৰু মোৰ ওচৰত নগাদা আছে, পাতি টুকুৰা টুকুৰ কৰি পেলাম। আৰু মই চাই থাকিম। শুন, তই ভবাৰ দৰে মই নহয়, তই নিজে মোৰ পৰা বাচি থাকিবি। তোমাৰ সকলো কথা মনত আছে? আছে, তাৰহে মোৰ কথা মনত নাই। মোৰ সব মনত আছে। বাইদেউ, সি হঠাৎ ওলাবহি ন? জানো ওলাব বুলি। আহিব সি। চান্দিনী! চান্দমাৰী চান্দিনী সহযোগ কৰিলে মিউচুৱেল ফাণ্ড চহীহে।